A for asthma. এনে এটা অৱস্থা যেতিয়া আপোনাৰ হাওঁফাওঁৰ বায়ুনলী উখহিব ধৰে আৰু সেইবোৰ ঠেক হৈ পৰে, যাৰ ফলস্বৰূপে উশাহ লোৱাৰ সময়ত আপোনাৰ কষ্ট হ'ব পাৰে। প্ৰদূষণ, বতৰৰ পৰিৱৰ্তন বা ৰেণু আদিৰ ফলত এই অৱস্থা আৰু বেয়া হৈ পৰিব পাৰে। ই শুনোতে জটিল যেন লাগিব পাৰে, কিন্তু ইয়াক ট্ৰিট কৰা বৰ সহজ। ইয়াৰ ছেফ, কাৰ্যকৰী আৰু সঠিক ট্ৰিটমেণ্ট হ'ল ইনহেলাৰ্ছ। আই ন' আই এম নট এন এক্সপাৰ্ট, আপুনি মোৰ কথা কিয় মানিব? কিন্তু যেতিয়া ডাক্তৰেও এই কথাই কয় যে ইনহেলাৰ্ছে চিধাই হাওঁফাওঁলৈ গৈ ততালিকে কাম দিয়ে, তেতিয়া আপুনিও মানিবই লাগিব যে এজমাৰ বাবে ইনহেলাৰ্ছ হ'ল সঠিক।